ভূত বাংলত পরিণত অভয়পুরীর ঘিলাগুড়ি গাঁও পঞ্চায়েতর কটকবাড়ির রাজ্যিক পশু চিকিৎসালয় বহু বছৰৰ পৰাই জৰাজীৰ্ণ হৈ পৰি আছে এই পশু চিকিৎসালয়খন। চিকিৎসালয়খনত নাই চিকিৎসক, নাই কোনো চিকিৎসাৰ ব্যৱস্থা। আৱাসগৃহটো সম্পূৰ্ণ জহি খহি যোৱা পৰিলক্ষিত হৈছে, যাৰ বাবে অঞ্চলটোৰ লোকসকলে গৰু ছাগলীকে ধৰি বিভিন্ন পশুপালনৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। তাৰোপৰি এই কৃষি প্ৰধান ঠাইখনত অচিন ৰোগত আক্ৰান্ত হোৱা পশুৰ মৃত্যু হোৱাত লোকচানত ভুগিছে স্থানীয় ৰাইজে। পশু বা অইন জীৱ জন্তুৰ চিকিৎসাৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে অভয়াপুৰীৰ ঘিলাগুৰি গাঁও পঞ্চায়তৰ কটবাৰী বাসীয়ে। ঘিলাগুৰি পঞ্চায়তৰ অন্তৰ্গত যোগীঘোপা থানা যে এই পশু হস্পিটেলখন আছিল, যে আজি 4 বছৰ আগৰ পৰা বন্ধ হৈ গ'ল, কোনো ডক্টৰ নাহে। এতিয়া আমি কি কৰোঁ? এইবিলাক গৰু ছাগলৰ যদি বেমাৰ হয় যোগীঘোপা নিব লাগিব, নাইবা চলন্ত পৰা নিব লাগিব। আমাৰ এনেকুৱা অসুবিধা হৈছে। আৰু কোনোবাক যে জানা, আমি ঠিক তেনেকৈ আমি মানুহো এজন নাপাওঁ। এইটোৱে হৈছে কথা। আপোনালোকে চৰকাৰক কি জনাব যে এতিয়া চৰকাৰক জনোৱাৰ কাৰণে আমি মানুহ নাপাওঁ, যে সেই মানুহজন আমাক লাগে। আমাৰ চেনেলৰ জৰিয়তে জনাব পাৰে যে আপোনালোকৰ এতিয়া চেনেলত পাইছোঁ যেতিয়া, গতিকে আপোনালোককে ধৰিলোঁ আৰু। সেইটোৱে কথা। চৰকাৰক কি ক'ব বিচাৰোঁ? চৰকাৰক বিচাৰোঁ যে আমাক এইখন লাগে, মেডিকেলখন অতি সোনকালে লাগে আমাক। সেইটোৱে কথা। আমাৰ ইয়াত ঘিলাগুৰি গাঁও পঞ্চায়তৰ পাৰ্ট ওৱান কঠবাৰী জয়গোপা থানা, ইয়াতে আমাৰ এখন 4-5 বছৰৰ পৰা বন্ধ হৈ আছে। ইয়াতে কোনো ডক্টৰ নাহে, ইয়াতে জংঘল ঠঙল হাবি জাবি হৈ গৈছে। আমাৰ বহুত অসুবিধা হৈ আছে, গৰু ছাগলী লৈ বহুত বেমাৰ আদি হৈ আছে, বহু অসুবিধা হৈ আছে। গতিকে আমাৰ চৰকাৰক আমি জানিবলৈ বিচাৰিছোঁ, কিন্তু আমি সেনেকুৱা প্ৰশাসন কোনো ধৰণৰ নাপাওঁ। গতিকে আজি আমাৰ ইয়াতে আহিছে, তেখেতক আমি কৈছোঁ, কোৱাৰ কাৰণে তেখেতে অলপ এইবিলাক কিবা কৰি লৈ যাই আছে। এইটোৱে আৰু কি চৰকাৰৰ তাত এইখিনি আৰু কি কথা জানিবলৈ বিচাৰিছোঁ। গৰু ছাগলী বেমাৰ হ'লে ক'ত লৈ যাব লাগে? গৰু ছাগলী বেমাৰ হ'লে আমি লৈ যাব লাগে, জয়গোপাত লৈ যাব লাগে, চলন্ত পৰা লৈ যাব লাগে। ইয়াৰ পৰা বহুত দূৰ হয়? বহুত দূৰ হৈ যায়, ইয়াৰ পৰা মোটামুটি 7-8 কিলোমিটাৰমান দূৰ হৈ যায়, বহু অসুবিধা হৈ যায়। আৰু সৰু ছাগল এটা ল'ব গ'লে বহুত টকা গাড়ী ভাড়া লাগে। আমাৰ ইয়াতে সেনেকুৱা চাকৰিয়া মানুহ নাই, বহুত অসুবিধা হৈ আছে। আমি হাজিৰা কৰি চলি থকা মানুহ, আমাৰ ইমান দূৰলৈ যাব বহুত অসুবিধা হৈ যায়। সেইকাৰণে চৰকাৰৰ তাতে বিশেষকৈ অনুৰোধ জনাইছোঁ, ইটো হস্পিটেলখন ইটি সকলে যেন আমাৰ এইটো কামটো কৰি দিয়ে। অভয়াপুৰীৰ পৰা হিমাংশু দাস, ডিংকুৰ ৰিপৰ্ট, আৱাৰী টাইমছ।